কেপচিকাম কেপচিকাম নহয় দেই মানে কি চিলি পনীৰ বনাব ওলাইছো এতিয়া এইখিনি বস্তু খিনি মই কাটি কুটি লওঁ প্ৰথমে পনীৰখিনি সৰু সৰু পিছত এনেকুৱাকৈ কাটি লৈ কৰ্ণফ্ল'ৰ ৰেড চিলি পাউদাৰ আৰু অকণমান নিমখ দি সেইখিনি এতিয়া ভালদৰে কিছু সময়ৰ বাবে সানি থ'ম কিছু সময় মানে কি যি কেতিয়ালৈকে যোগাৰখিনি হৈ নাযায় সেইপিনে এয়া নহৰুখিনিও মই এইদৰে কাটি ল'লোঁ আৰু পিঁয়াজটো মানে এটা পিঁয়াজ চাৰি টুকুৰা কৰি পেলাই এইদৰে এৰুৱাই লৈছোঁ আৰু এইখিনি এৰুৱা হোৱাৰ পিছতে আদাখিনিও মই এনেকুৱাকৈ দীঘলকৈ শ্লাইচ কৰি কাটি লৈছোঁ অৱশ্যে সৰু সৰুকৈও টুকুৰা কৰি ল'ব পাৰি মই এইদৰে কাটি লৈছোঁ কেপচিকামখিনিও নিজৰ জোখমতে মানে পচন্দমতে কাটি ল'ব সৰু ডাঙৰ যেনেকুৱা চেপত মানে আপোনালোকে ভাল পায় আৰু এইখিনি এতিয়া ৰেডি কৰি আছোঁ এতিয়া মই ৰেডি কৰি আছো বস্তুখিনি যি যি লাগে যিহেতুকে চিলি পনীৰ বনাম আৰু চিলি পনীৰত অৱশ্যে বেছি মা মছলাৰ প্ৰয়োজন নাই আৰু এতিয়া যোগাৰ হৈ আছে যোগাৰখিনি কৰি লৈ উঠি এতিয়া গেছটো অন কৰি মই পেন এখন বহাই দিলোঁ আৰু পেনখনত এতিয়া মই ছয়টকীয়া পেকেটৰ দুপেকেট বাটাৰ দিম অৱশ্যে আপোনালোকে ইচ্ছা কৰিলে যিকোনো খোৱা তেল দিব পাৰে মোৰ তাত বাটাৰ আছিল বাবে মই বাটাৰেই দিয়ে এইখিনি এতিয়া বনাম আৰু বাটাৰখিনি গলি যোৱাৰ লগে লগে এতিয়া পনীৰখিনি মই ভাজি ল'ম পনীৰখিনি ভাজ খাই মানে আপোনালোকে মোৰ চেনেলটো এবাৰ চেক কৰিবচোন দে মই ডেইলি লাইফৰ কিছুমান শ্বৰ্টছ দিওঁ কি ঠিক আপোনালোকে কিজানি সেই শ্বৰ্টছসমূহ চাই ভালেই পায় আৰু বাছ চেনেলটো চেক কৰিব লগতে ছাবস্ক্ৰাইব যদি কৰা নাই তেন্তে একেলগে ছাবস্ক্ৰাইবো কৰি দিব আৰু এইপিনে এয়া মোৰ পনীৰখিনিও ভাজ খায়েই গ'ল ৰেড চিলি পাউদাৰ দিয়াৰ বাবে পনীৰখিনিৰ কালাৰটো একদমেই ধুনীয়া হৈছে আৰু এতিয়া এইখন প্লেটত মই এইখিনি কাঢ়ি ল'লোঁ আৰু সেই একেটা পেনতে কুটি ৰখা আদা আৰু নহৰুখিনি দি ল'লোঁ এইখিনি ভাজি এতিয়া ইয়াতে পিঁয়াজ আৰু কেপচিকামখিনিও দিলোঁ পিঁয়াজ আৰু কেপচিকামখিনি অৱশ্যে বেছি সময় ভাজিব নালাগে কিয়নো পিঁয়াজ আৰু কেপচিকামত যিটো মানে ক্ৰাঞ্চি পান আছে নহয় সেইটোহে ভাল লাগে চিলি পনীৰত আৰু বেছি সময় ভাজ খাই পিঁয়াজ আৰু কেপচিকামখিনি লেৰেকি যাব সেয়ে অকণমান সময় ভাজি আৰু এতিয়া মই গেছটো কিন্তু একদমেই কমাই দিছোঁ আৰু ইয়াত এতিয়া সোৱাদ অনুসৰি নিমখ লগতে চয়া চচ চাহ খোৱা চামুচেৰে দুচামুচ দিছোঁ আৰু ইয়াত চিলি চচো দিলোঁ ইয়াতে চিলি চচটো মই পাছত চামুচেৰে দিয়া নাই এনেই ঢালি দি দিছোঁ আন্তাজমতে আৰু এইখিনি দি উঠিয়ে ইয়াত টমেট' কেটছ আপ দিছোঁ দুটকীয়া পেকেটৰ দুটা দুটকীয়া পেকেট দুটা দিছোঁ আৰু বছ এতিয়া লৰাই আছোঁ লৰাই থাকি এগেইন আৰু পনীৰখিনি এড কৰি দিছোঁ পনীৰখিনি এড কৰি উঠাই এতিয়া বাউল এটাত কৰ্ণফ্ল'ৰ দুচামুচ লৈছোঁ মই এইখিনি এতিয়া পানীৰে ভালদৰে গুলি ল'ম আৰু এইখিনিও তাত এড কৰিম অৱশ্যে বেছিকৈ যদি অকণমান মানে গ্ৰেভি টাইপ কৰিব বিচাৰে পানীটো অকণমান বঢ়াই দিব আৰু যদি গ্ৰেভি নিবিচাৰে তেন্তে এনেকুৱাকৈ ৰাখি দিব আৰু এইখিনি এতিয়া ভালদৰে লৰাই উঠি নমাবৰ সময়ত মই ভিনেগাৰ দি দিছোঁ দুচামুচ আৰু এয়া প্ৰায় ৰেডিয়ে হৈ গ'ল আমাৰ চিলি পনীৰ একদম ইজি হয় খাবলৈও বৰ সোৱাদ হয় এতিয়া ছাৰ্ভিং কৰি আছোঁ টেষ্টিঙৰ বাৰী সঁচাকৈয়ে দেই বৰ মজা হৈছিল খাবলৈ ট্ৰাই কৰিবচোন এবাৰ ভিডিঅ'টো এইখিনিয়ে কেনেকুৱা পালে জনাব লগ পাম আকৌ আনে কি নতুন ভিডিঅ'ত আজিলৈ আহিছোঁ বাই চিনিব নিয়ে কৈছোঁ ন আচ্ছা চিনিব নিয়ে